নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 13 ছেপ্টেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অসমৰ পুঁজি লুটিপুটি খাইছে এইখন সরকার দেউলিয়া আমি এনে এজন মানুহক মুখ্যমন্ত্রী পাতিলো জি উতনুৱা এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে সৰব হৈ পৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈ অখিল গগৈয়ে হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে এই মন্তব্য কৰিছে আৰু কৈছে যে হিমন্ত বিশ্ব শর্মাৰ সরকার দেউলিয়া হিমন্ত বিশ্ব শর্মাই অসমৰ পুঁজি লুটিপুটি খাইছে আমি এনে এজন মানুহক মুখ্যমন্ত্রী পাতিলো যিজনে এতিয়া অসমৰ সম্পদ অসমৰ পুঁজি লুটিপুটি খাইছে হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰিছে বিধায়ক অখিল গগৈয়ে পৰৱৰ্তী খবৰটো হৈছে এই ফটোখনলৈ লক্ষ্য কৰক এই পৰিয়াল অসমৰে অসমৰে এটা 33 জনীয়া পৰিয়াল যাৰ 19 গৰাকীয়ে অন্ধ আনকি বিয়া দিয়া কন্যাৰো জন্ম পাইছে অন্ধ সন্তান আমাৰ এইখন অসমৰে এটা এনে পৰিয়াল যি পৰিয়ালে বছৰ বছৰ ধৰি প্ৰজন্মৰ পাছত প্ৰজন্ম কেৱল অন্ধত্বৰ বলি 33 জনীয়া পৰিয়ালটোৰ 19 গৰাকীয়ে অন্ধ জন্মৰে পৰা অন্ধ একেই গৰাকী কেৱল হিমানেই নহয় এতিয়া সেই পৰিয়ালটোৰ বিয়া দিয়া কন্যাৰো এটি অন্ধ সন্তানেই জন্ম পায় এই পৰিয়ালটো আছে নগাঁও জিলাৰ ৰূপহীহাটৰ উত্তৰ খাটোৱালত অন্ধত্বই জেদি ফুৰিছে পৰিয়ালটো চাৰি প্ৰজন্মৰ পৰা অন্ধ পৰিয়ালটোৰ লোক এতিয়াও অন্ধ সন্তান জন্ম পাই আছে পৰিয়ালটোত নগাঁৱৰ বাসিন্দা পৰিয়ালটোৰ এগৰাকী কন্যা সন্তান মৰিগাঁৱলৈ বিয়া দিছিল সেই কন্যাগৰাকীয়ে সদ্যহতে এটি পুত্ৰ সন্তান জন্ম দিয়ে কিন্তু দুৰ্ভাগ্যজনক কথা এইটোৱেই যে সেই সন্তানো অন্ধ জন্ম পাইছে এই ক্ষেত্ৰত অন্ধ পৰিয়ালটোৰ মুৰব্বী আব্দুল ৱাহিদে কোৱা অনুসৰি ইয়া সকলো আল্লাহৰ দান পৰিয়ালটোৰ কাৰো কোনো ধৰণৰ আপত্তি নাই এই অন্ধত্বত অৱশ্যে এই বিষয়ে কৰা এক বৈজ্ঞানিক পৰীক্ষা নিৰীক্ষাত এইটো পোহৰলৈ আহিছে যে ই এক জিনগত সমস্যাহে যি বংশানুক্ৰমিকভাৱে পৰিয়ালটোৱে বহন কৰিছে সেই জিনেই বিয়া দিয়া কন্যাগৰাকীয়েও কঢ়িয়াই নিয়াত অন্ধ সন্তান জন্ম পায় পৰৱৰ্তী খবৰটো হৈছে 2024 চনৰ নিৰ্বাচনত বিৰোধীৰ প্ৰধানমন্ত্ৰী কোন হ'ব বিজেপি মুক্ত ভাৰতৰ প্ৰস্তুতি চলাইছে এতিয়া বিৰোধীয়ে অসংগঠিত বিৰোধী এতিয়া হৈ পৰিছে ভাৰতত এতিয়া কংগ্ৰেছ মুক্ত ভাৰত নহয় এইবাৰ বিজেপি মুক্ত ভাৰতৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিছে বিৰোধী পক্ষই 2024 চনত হ'ব লগা লোকসভা নিৰ্বাচনত বিজেপিক শাসনৰ পৰা আঁতৰাবলৈ একত্ৰিত হৈছে বাগা বাগা বিৰোধী নেতা বিজেপিৰ সংগ ত্যাগ কৰি আৰ জে ডি কংগ্ৰেছৰ সমৰ্থনত বিহাৰত চৰকাৰ গঠন কৰা হৈছে আৰু এই চৰকাৰ গঠন কৰিছে নীতিশ কুমাৰে ইতিমধ্যে দিল্লী ভ্ৰমণ কৰি বিৰোধী ৰাজনৈতিক নেতাক সাক্ষাৎ কৰি বিজেপি বিৰোধী মিত্ৰজোঁট গঠনৰ বাবে প্ৰস্তুতি আৰম্ভ কৰা নীতিশ কুমাৰে শীঘ্ৰেই কংগ্ৰেছ সভানেত্ৰী ছোনিয়া গান্ধীকো সাক্ষাৎ কৰাৰ কথা প্ৰকাশ পাইছে অৱশ্যে ইতিমধ্যে নীতিশ কুমাৰে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীক সাক্ষাৎ কৰি পৰৱৰ্তী পদক্ষেপৰ বাবে আলোচনা কৰিছে ইফালে তৃণমূল কংগ্ৰেছৰ নেত্ৰী মমতা বেনাৰ্জীয়ে সমাজবাদী পাৰ্টীৰ অখিলেশ সিং যাদৱ নেচনেলিষ্ট কংগ্ৰেছ পাৰ্টীৰ মুৰব্বী শাৰদ পাৱাৰ নীতিশ কুমাৰে একেলগে বিজেপিক 100খন আসনৰ ভিতৰতে সীমাবদ্ধ কৰি ৰাখিব বুলিও হুংকাৰ দিছে এই উদ্দেশ্য নীতিশ কুমাৰে যিদৰে বিজেপি বিৰোধী মিত্ৰজোঁট গঠনৰ বাবে চেষ্টা অব্যাহত ৰাখিছে ঠিক তেনেধৰণে মমতা বেনাৰ্জীয়েও তেওঁৰ ফালৰ পৰাও প্ৰচেষ্টা অব্যাহত ৰাখিছে অৱশ্যে বিজেপি বিৰোধী মিত্ৰজোঁটৰ বাবে দিল্লী আৰু পাঞ্জাৱত শাসনাধিষ্ঠ আপে আম আদমী পাৰ্টীয়ে বিশেষ আগ্ৰহ প্ৰকাশ কৰা নাই আনহাতে কংগ্ৰেছো এই মিত্ৰজোঁটৰ অংশীদাৰ হ'বনে নাই সেই বিষয়ে স্পষ্ট কোনো ইংগিত পোৱা নাই মিত্ৰজোঁটৰ অংশীদাৰ হোৱাৰ বিপৰীতে কংগ্ৰেছে নিজাকৈ প্ৰস্তুত কৰিছে কিছু ৰণনীতি পৰৱৰ্তী খবৰটো হৈছে তেলেংগানাত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে ছেকেন্দ্ৰাবাদৰ হোটেলত ভয়ংকৰ অগ্নিকাণ্ড 8জন লোক নিহত হোৱাৰ লগতে বহুকেইজন লোক আহত হোৱাৰ খবৰ এই মুহূৰ্তত পোৱা গৈছে তেলেংগানাত আন এক ভয়াৱহ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে নিশা ছেকেন্দ্ৰাবাদৰ এখন হোটেলত এই অগ্নিকাণ্ডৰ ঘটনা ঘটিছে
ঘটনাটোত 8 জন লোক নিহত হৈছে আৰু আহত হৈছে আন বহুকেইজন লোক আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আন এটা খবৰ হৈছে আজি অসম বিধানসভাৰ অধ্যক্ষৰ ভূমিকাত অসন্তুষ্ট হৈ কংগ্ৰেছে সদন ত্যাগ কৰিছে অসম বিধানসভাৰ শৰৎকালীন অধিবেশনৰ আজি দ্বিতীয় দিন আৰু দ্বিতীয় দিনা উত্তাল হৈ পৰিছে সদন অধ্যক্ষৰ ভূমিকাত অসন্তুষ্ট হৈ সদন ত্যাগ কৰিছে কংগ্ৰেছৰ বিধায়কে সদনত প্ৰশ্নোত্তৰ কালত সময়ৰ অভাৱ আৰু সময়ৰ অভাৱত পৰিপূৰক প্ৰশ্ন উত্থাপন কৰাৰ পৰা বাৰণ কৰাৰ অভিযোগ কংগ্ৰেছৰ যাৰ বাবে সদন ত্যাগ কৰে কংগ্ৰেছে এই সন্দৰ্ভত বিৰোধী বিধায়ক ৰকিবুল হুছেইনে কৈছে যে মূল প্ৰশ্নকৰ্তাৰ উপৰি আন বিধায়কক পৰিপূৰক প্ৰশ্ন কৰিব দিব লাগে ইয়া পুৰণি নিয়ম কিন্তু অধ্যক্ষৰ মতে এতিয়া এই নিয়ম নচলে ইতিমধ্যে ইয়াক লৈ আলোচনা হৈ গৈছে অধ্যক্ষৰ মতে পূৰ্বৰ অধ্যক্ষই এই নিয়ম বান্ধি থৈ গৈছে যদি সেই নিয়ম নালাগে তেন্তে নতুন নিয়ম বনাই লওক বুলি সদৰি কৰিছে কংগ্ৰেছৰ বিধায়ক ৰকিবুল হুছেইনে তেওঁ লগতে কয় যে ইয়া বিৰোধীৰ মুখ বন্ধ কৰাৰ ষড়যন্ত্ৰ এতিয়াৰ পৰা এটা প্ৰশ্ন আৰু উত্তৰৰ বাবে 5 মিনিট সময় নিৰ্ধাৰণ কৰাৰ কথাও ব্যক্ত কৰিছে কংগ্ৰেছৰ বিধায়ক ৰকিবুল হুছেইনে পৰৱৰ্তী খবৰটো হৈছে ভূমিহীনক ভূমি প্ৰদানৰ দাবীত উত্তাল সচলৰ প্ৰতিবাদস্থলী গুৱাহাটী মহানগৰীৰ থলুৱা বাসিন্দাসকলক মাটিৰ পট্টা প্ৰদান চৰকাৰী উচ্ছেদ সম্পূৰ্ণ বন্ধ কৰা আৰু উচ্ছেদিত লোকক পুনৰ সংস্থাপন আৰু ক্ষতিপূৰণ দিয়াৰ দাবীত আজি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত গুৱাহাটীৰ সচলৰ ধৰ্ণাস্থলীত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰতিবাদকাৰীসকলে গুৱাহাটীবাসীক ভূমি পট্টা প্ৰদান কৰাৰ দাবী জনায় তদুপৰি প্ৰতিবাদকাৰীসকলক ভূমি পট্টা প্ৰদান কৰাৰ লগতে বহিৰাগত বনিয়াক ভূমি আবণ্টন দিয়া বন্ধ কৰোৱাৰো দাবী জনাইছে প্ৰতিবাদকাৰীসকলে ভূমি আন্দোলন জিন্দাবাদ খিলঞ্জীয়াক ভূমি আবণ্টন দিবই লাগিব আদি বিভিন্ন শ্লোগান দিয়াৰ উপৰিও প্লে কাৰ্ড প্ৰদৰ্শন কৰি কঁপাই তোলে সচলৰ আকাশ বতাহ দালাল ৰাজক লৈ সৰব হৈছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ অসমত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তিত ধনৰ লেনদেনৰ অভিযোগ তুলি ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাৰ পিছতেই ৰাজ্যজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ গুৱাহাটী মহানগৰীত দেওবাৰে আৰক্ষীয়ে জলসম্পদ বিভাগৰ হৈ ভুৱা নিযুক্তি পত্ৰ বিলোৱা এটা দালাল চক্ৰকো উৎখাত কৰাত ৰাজ্যত আন এক জোকাৰণিৰ সৃষ্টি হৈছে এই সন্দৰ্ভত ধেমাজি প্ৰেছ ক্লাবত সংবাদমেলৰ জৰিয়তে যোৱাকালি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে লুৰিণজ্যোতি গগৈয়ে কৈছে অসমত দালাল সক্ৰিয় হৈ আছে চাকৰি নিযুক্তি প্ৰক্ৰিয়াত দালালে অংশগ্ৰহণ কৰে লগতে ভিক্টৰ দাসৰ লগতে অন্যান্য একাংশই কৰা অভিযোগৰ সত্যতা আছে বুলি দাবী কৰে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে লগতে তেওঁ কয় এইদৰে এটা সময়ত বন বিভাগৰ আৰু অসম শক্তি বিতৰণ কোম্পানী লিমিটেড চমুকৈ এ পি ডি চি এলৰ নিযুক্তিৰ সময়তো দালালৰ অভাৱ নাছিল গতিকে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তিৰ ক্ষেত্ৰতো আছে দালাল আৰু যিসকলৰ আছে ৰাজ আতিথ্য সেয়েহে ভিক্টৰ দাসৰ অভিযোগক ন্যায্যতা দিব লাগে বুলি মন্তব্য কৰি চৰকাৰক গৰিহণা দিছে লুৰিণজ্যোতি গগৈ